নমস্কাৰ জনাইছো সকলোলৈকে আৰু পুনৰবাৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি আমি খুবেই গুৰুত্বপূৰ্ণ বিষয় এটি আলোচনা কৰিম। বিষয়টো হৈছে যে এড পে কমিশন ইতিমধ্যে গঠন হৈ গৈছে আৰু এড পে কমিশনে কাম কৰিবলৈ আৰম্ভ কৰি দিছে। কৰ্মচাৰী সংগঠনসমূহৰ পৰা মেমৰেণ্ডামসমূহ বিচাৰিছে আৰু কৰ্মচাৰী সংগঠনসমূহেও নিজৰ নিজৰ দাবী সম্বলিত তেনেকুৱা মেমৰেণ্ডাম প্ৰস্তুত কৰি আছে। এটা বৰ্তমান যেটো যোৱা 25 তাৰিখৰ পৰা যে মিটিং এটা চলি আছে কৰ্মচাৰী সংগঠনৰ যেটো জয়েন্ট কমিটি যাৰ নাম হৈছে নেশনেল কাউন্সিল অফ জয়েন্ট কনসালটেটিভ মেচিনাৰী। এই কমিটিখন হৈছে বিভিন্ন ডিপাৰ্টমেন্টৰ বিভিন্ন কৰ্মচাৰী সংগঠনসমূহৰ এটা জয়েন্ট ফৰাম আৰু এই জয়েন্ট ফৰামতে সকলো কৰ্মচাৰী সংগঠনসমূহে একেলগ হৈ সকলো ধৰণৰ দাবীসমূহ আলোচনা কৰি এটা মাষ্টাৰ মেমৰেণ্ডাম প্ৰস্তুত কৰিবৰ কাৰণে তেওঁলোকে আলোচনা কৰি আছে যোৱা 25 ফেব্ৰুৱাৰীৰ পৰা। আৰু এই মাষ্টাৰ মেমৰেণ্ডামখনতে কৰ্মচাৰীসকলৰ যি দাবীসমূহ বা বিভিন্ন ডিপাৰ্টমেন্টৰ যি কৰ্মচাৰীসকল আছে বা বিভিন্ন কৰ্মচাৰীসকলৰ যি সংগঠনসমূহ আছে সেই সংগঠনসমূহৰ সকলোৰে যি সমূহীয়া দাবী একেলগতে এড পে কমিশনক অৰ্পণ কৰিব। আৰু এই মেমৰেণ্ডাম প্ৰস্তুত কৰিবৰ কাৰণে যি মিটিং চলি আছে সেই মিটিঙত 5টা মুখ্য দাবীৰ ওপৰত বিশেষভাৱে আলোচনা হৈ আছে এতিয়া। আৰু সেই দাবীসমূহ খুব নিউজতো চৰ্চা হৈ আছে। গতিকে আমি সকলোৱে হে জানি লও কি দাবী আছে। এই 5টা দাবীৰ ভিতৰত এটা দাবী যেটো নেকি খুবেই গুৰুত্বপূৰ্ণ। ময়ো সেই বিষয়ে বিশেষ জনা নাছিলো আগতে, এতিয়া কিন্তু গম পাইছো। সেইকাৰণে আপোনালোকৰ আগতে এই বিষয়ে আলোচনা কৰো বুলি আহিছো। আপোনালোকে এই বিষয়ে জানিছিলে না জানিছিলে সেই বিষয়ে আপোনালোকে কমেন্ট সেকশনত জনাব। বিষয়টো হৈছে সব 5টা দাবী সমূহৰ ভিতৰত যেটো মুখ্য দাবী হেতু হৈছে ফিটমেন্ট ফেক্টৰৰ ওপৰত যেটো দাবী হ'ব এতিয়া। সেই ফিটমেন্ট ফেক্টৰটো তেওঁলোকে ডিমান্ড কৰিছে আপ টু 3.25 লৈকে যাব লাগিব। এতিয়া 3.25 আপোনালোকে হয়তো বা নিশ্চয় এতিয়া ভাবিছে 3.25 ফিটমেন্ট ফেক্টৰ ইজ ইম্পসিবল। হ'ব পাৰে ইম্পসিবল বা পসিবল হ'ব পাৰে। হেতু কথা লৈ আমি পিছত চৰ্চা কৰিম। কিন্তু কথা হ'ল কি কৰ্মচাৰী সংগঠনসমূহে 3.25 ফিটমেন্ট ফেক্টৰ যদি দাবী কৰি আছে কি বেচিছত দাবী কৰিছে হেতু হে আসল কথা। এনেটো দাবী কৰিব নোৱাৰে। নিশ্চয় এড পে কমিশনৰ ওচৰত যেতিয়া দাবী উত্থাপন কৰিব দাবীটো এনে উত্থাপন নকৰিব ন, তাৰ কিবা বেচিছ থাকিব লাগিব। সেই বেচিছটোহে খুব ইম্পৰ্টেন্ট। আপোনালোকে এটা চাওক যেটো দাবী আছিল সেই দাবীটো হৈছে যে ইনক্ৰিজ ফেমিলি ইউনিট ফ্ৰম 3 to 5। এতিয়া ফেমিলি ইউনিট কি হয় আপোনালোকে শুনিছিলে নাই কমেন্ট সেকশনত জনাব। 7 পে কমিশনে যে দৰমহাৰ ৰিকমেন্ডেশন দিছিলে সেইটো সময়ত তেওঁলোকে ফেমিলি ইউনিট 3 হিচাপে ধৰিছিলে আৰু এতিয়া কৰ্মচাৰীসকলে দাবী কৰিছে যে ফেমিলি ইউনিট 3 নহয় এতিয়া 5 ধৰিব লাগিব। কি হয় এটো ফেমিলি ইউনিট 3 কি হয় ফেমিলি ইউনিট 5। তাৰ পৰা কৰ্মচাৰীসকল কেনেকৈ উপকৃত হ'ব বা ইমান দিনলৈকে কেনেকৈ সাফাৰ হৈ আছিল হেতু আপোনালোকে এতে বুজিবলৈ চেষ্টা কৰিব চাব। এটো Aykroyd Formula ওপৰত বেছ কৰা এটা থিওৰি হয়। আপোনালোকে চাই ল'ব। ফেমিলি ইউনিট 3 কোন কোন সময় আছে চাব। এমপ্লয়ি, স্পাউস থাকিব আৰু দুজন চাইল্ড থাকিব। দুজন চাইল্ডক এটা ইউনিট বুলি ধৰিছে। এই তিনটা ফেমিলি ইউনিটক চলিবৰ কাৰণে এটা ডিগনিফাইড লাইফ এনজয় কৰিবৰ কাৰণে যিমান খৰচ পাতি প্ৰয়োজন হয় সেই প্ৰয়োজন অনুসাৰীহে তেওঁলোকে স্যালাৰি নিৰ্ধাৰণ কৰিছিলে। এই তিনটা ইউনিটৰ ফেমিলি চলিবৰ কাৰণে কিমান খৰচ পাতি প্ৰয়োজন হয় হেতু নিৰ্ধাৰণ কৰিছিলে Aykroyd ফৰ্মুলাৰ ওপৰত বেছ কৰি। এতিয়া আকৌ সেই সেম ফৰ্মুলাৰ ওপৰত বেছ কৰিয়েই ফেমিলি ইউনিট 5টা ধৰাৰ দাবী উত্থাপন কৰিব বিচাৰিছে কৰ্মচাৰী সংগঠনসমূহে। এতিয়া ফেমিলি ইউনিট 5 হলে কোন কোন তাত ফেমিলি ইউনিটৰ ভিতৰত আহিব। এমপ্লয়ি থাকিব, স্পাউস থাকিব, 2 চাইল্ড থাকিব। হেতু আগৰ 3টা ইউনিট থাকিবই। লগতে আৰু 2টা ইউনিট বহাব বিচাৰিছে ফাদাৰ এণ্ড মাদাৰ অৰ্থাৎ ডিপেন্ডেন্ট সকল। কৰ্মচাৰী এজন নিজৰ পেৰেন্টছকটো চাবই লাগিব যদি তেওঁলোক ডিপেন্ডেন্ট হয়। আৰু মোষ্ট অফ দি এমপ্লয়িৰ যদি পেৰেন্টছ সকল আছে তেওঁলোকটো এমপ্লয়িৰ ওপৰতে ডিপেন্ডেন্ট হৈ থাকে। গতিকে এই দুটা ফেমিলি ইউনিটটো কনসিডাৰ কৰিবৰ কাৰণে কৰ্মচাৰী সংগঠনসমূহে দাবী উত্থাপন কৰাৰ এতিয়া আলোচনা হৈ আছে। যেতিয়া ফেমিলি ইউনিট 3 আছিলে তেতিয়া যেটো দৰমহা আছিলে তেতিয়ালে হে সেম ফৰ্মুলা ক্যালকুলেশন কৰি এতিয়া ফেমিলি ইউনিট 5 লৈ বৃদ্ধি হলে নিশ্চয় তেতিয়ালে দৰমহাটো বঢ়াব লাগিব। ফৰ্মুলাটো একেই। চৰকাৰে যদি এই যেটো 5টা ফেমিলি ইউনিটৰ দাবীটো যদি মানি লয় তেতিয়ালে কৰ্মচাৰীসকলৰ যেটো দৰমহা এড পে কমিশনৰ যেটো নিৰ্ধাৰণ হ'ব সেইটো 3.25 ফিটমেন্ট ফেক্টৰৰ মতে যে নিৰ্ধাৰণ হ'ব পাৰে সেইটো সম্ভাৱনা খুব বেছি। আমি ভাবিব পাৰো যে এটো ইম্পসিবল 3.25 হলে বহুত বেছি দৰমহা বাঢ়ি যাব। ইমান বাঢ়িলে চৰকাৰৰ ওপৰত বহুত বেছি এটা ফাইনান্সিয়েল বাৰ্ডেন আহিব। গতিকে চৰকাৰে ইমান বঢ়াব নোৱাৰে। কিন্তু যদি এই ফৰ্মুলাটো যদি কৰ্মচাৰী সংগঠনসমূহে চৰকাৰক মানি ল'বলৈ বাধ্য কৰাব পাৰে তেতিয়াহলে ফিটমেন্ট ফেক্টৰটো নিশ্চয় ভাল এটা পৰ্যায়লৈকে যাব হেতু আমি আশা কৰিব পাৰো। এতিয়া ইয়াৰ উপৰিও আৰু কেইটামান দাবী কৰ্মচাৰী সংগঠনসমূহে উত্থাপন কৰিব বিচাৰি আছে। সেই দাবীসমূহ কি আছে ইয়াত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এটা ফিটমেন্ট ফেক্টৰৰ ক্ষেত্ৰত আৰু এটা দাবী কৰ্মচাৰী সংগঠনসমূহে দাবী কৰি আছে হেতু হৈছে যে টিয়াৰ বেসড ফিটমেন্ট ফেক্টৰ অৰ্থাৎ বেলেগ বেলেগ যেটো পে লেভেল আছে সেই পে লেভেলৰ কাৰণে বেলেগ বেলেগ ফিটমেন্ট ফেক্টৰৰ কথা উল্লেখ কৰি আছে। আৰু এটা দাবী আছে হেতু আছে এনুৱেল ইনক্ৰিমেন্ট যেটো বৰ্তমান আছে 3%। আগত 6 পে কমিশনৰ সময়টো এনুৱেল ইনক্ৰিমেন্ট 3% আছিল আৰু 7 পে কমিশনতো এনুৱেল ইনক্ৰিমেন্ট 3%তে ৰাখিলে। এতিয়া কৰ্মচাৰী সংগঠনসমূহে এইটো 7% লৈকে বৃদ্ধি কৰিবৰ কাৰণে দাবী কৰি আছে। আৰু এটা দাবী কৰিছে কৰ্মচাৰী সংগঠনসমূহে হেতু হৈছে মেডিকেল এলাউন্স বৃদ্ধি কৰিবৰ কাৰণে দাবী কৰি আছে। আৰু এটা দাবী খুব গুৰুত্বপূৰ্ণ দাবী হেতু হৈছে যে এনপিএস আৰু ইউপিএস বাতিল কৰিব লাগে আৰু
অনলি OPS কনসিডাৰ কৰিব লাগে এইটো দাবী উত্থাপন কৰিবলৈ তেওঁলোকে আলোচনা কৰি আছে আৰু এটা দাবী আমি ইয়াতে উল্লেখ কৰিব পাৰো সেই দাবীটো হৈছে যে লিভ এংগেজমেন্ট যেটো পায় লিভ এংগেজমেন্ট 300 দিনৰ পৰা 400 দিনলৈ বৃদ্ধি কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছে গতিকে এই সমূহ দাবী খুব ইম্পৰ্টেন্ট দাবী সমূহ হয় কৰ্মচাৰীসকলৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ হয় এই গোটেইখিনি কথা যেহেতু এতিয়া আলোচনা হৈ আছিল নিউজত সেইকাৰণে আপোনালোকৰ ওচৰত মই আলোচনা কৰিবৰ কাৰণে এই ভিডিওটো লৈ আহিলো আপোনালোকে ভিডিওটো চাই কেনেকুৱা পালে জনাব কমেন্ট সেকশনত আৰু ফ্যামিলি ইউনিটৰ ওপৰত খুবেই আলোচনা হৈ আছে আৰু সেই যদি ফ্যামিলি ইউনিটৰ দাবীটো কৰ্মচাৰী সংগঠনসমূহে যদি চৰকাৰক মানি ল'বলৈ বাধ্য কৰাব পাৰে তেতিয়াহলে কৰ্মচাৰীসকলৰ কাৰণে খুবেই ভাল খবৰ আহিব ফিটমেন্ট ফেক্টৰ আমি যেটো ভাবি আছো 2 আশে-পাশে হ'ব বুলি যেটো ভাবি আছো হেতু বাহি পেলা হয়তো 3 উচ্চ চাপিবও পাৰে হেতু কৰ্মচাৰী সংগঠনসমূহে দাবী কৰাৰ নিচিনাকে 3.25 লৈকে নগলেও কিন্তু ভাল এটা এমাউন্টত বাহি যাব বুলি আমি আশা কৰিব পাৰো গতিকে গোটেই বিষয়টো আপোনালোকে কি ভাবিছে কমেন্ট সেকশনত জনাব গতিকে সকলোকে ধন্যবাদ জনালো আৰু নেক্সট ভিডিওত পুনৰ লগ পাম